এয়া আকাশবাণী। বাতৰি পঢ়িছে অৰূপ কুমাৰ শৰ্মাই। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, লোকসভা নিৰ্বাচনৰ বাকী দুটা পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে প্ৰচাৰ অভিযান তুংগত উঠিছে। চৰকাৰে 2019-2020 বৰ্ষৰ নীট পিজি পৰীক্ষাৰ বাবে প্ৰয়োজনীয় নম্বৰ 6 শতাংশ হ্ৰাস কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ গুটেৰেছে সন্ত্ৰাসবাদ বিৰোধী অভিযানৰ ক্ষেত্ৰত বিশ্ব সংস্থাটোলৈ আগবঢ়োৱা অবিৰত সহায়ৰ বাবে ভাৰতক ভূয়সী প্ৰশংসা কৰিছে। আৰু চেন্নাইত যোৱা নিশা অনুষ্ঠিত এইবাৰৰ আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ প্ৰথমখন কোৱালিফায়াৰত চেন্নাই ছুপাৰ কিংছক 6 উইকেটত পৰাস্ত কৰি মুম্বাই ইণ্ডিয়ানছে পঞ্চমবাৰৰ বাবে প্ৰতিযোগিতাৰ ফাইনেলত প্ৰৱেশ কৰিছে। লোকসভা নিৰ্বাচনৰ বাকী দুটা পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে প্ৰচাৰ অভিযান তুংগত উঠিছে। ৰাজনৈতিক দলৰ নেতাসকলে ভোটদাতাসকলৰ মন জয় কৰাৰ উদ্দেশ্যে দেশৰ বিভিন্ন প্ৰান্তৰ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি হাৰিয়ানাৰ ছিৰছা আৰু কুৰুক্ষেত্ৰৰ লগতে নতুন দিল্লীৰ ৰামলীলা ময়দানৰ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহেও ঝাৰখণ্ডৰ কাৰকেন্দাৰ এখন নিৰ্বাচনী সভাত ভাগ ল'ব। ইফালে কংগ্ৰেছৰ সভাপতি ৰাহুল গান্ধীয়ে মধ্যপ্ৰদেশৰ ভিণ্ড, মৰেনা আৰু গোৱালিয়ৰৰ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাৰ বিপৰীতে দলৰ সাধাৰণ সম্পাদক প্ৰিয়ংকা গান্ধী ভাদ্ৰায়ো উত্তৰ পূব দিল্লীৰ এটা ৰোড শ্বত অংশগ্ৰহণ কৰিব। বাৰমেত হ'বলগীয়া ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনত দেশৰ বিভিন্ন প্ৰান্তৰ 7খন ৰাজ্যৰ 59টা সংসদীয় সমষ্টি সামৰি লোৱা হ'ব। ইয়াৰে ভিতৰত উত্তৰ প্ৰদেশৰ 14টা, হাৰিয়ানাৰ 10টা, বিহাৰ, পশ্চিমবংগ আৰু মধ্যপ্ৰদেশৰ 8টাকৈ, দিল্লীৰ 7টা আৰু ঝাৰখণ্ডৰ 4টা সমষ্টি আছে। ইপিনে 19 মেত সপ্তম তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ কৰা হ'ব আৰু 23 মেত ভোটগণনা কৰা হ'ব। লোকসভা নিৰ্বাচনত ব্যৱহৃত ই ভি এমৰ সৈতে ভি ভি পেট শ্লিপ আকস্মিকভাৱে মিলাই চোৱা বিষয়টোক লৈ বিৰোধী দলৰ এটা প্ৰতিনিধি দলে কালি নতুন দিল্লীত নিৰ্বাচন আয়োগক সাক্ষাৎ কৰি ভি ভি পেট শ্লিপ আকস্মিকভাৱে মিলাই চোৱাটো বৃদ্ধি কৰিবলৈ তেওঁলোকে কৰা দাবী পুনৰ উত্থাপন কৰে। আয়োগক সাক্ষাৎ কৰাৰ পাছত সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত টিডিপিৰ মুৰববী তথা অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে কয় যে নিৰ্বাচন স্বচ্ছভাৱে অনুষ্ঠিত কৰাটো আয়োগৰ দায়িত্ব আৰু বিৰোধী দলসমূহে স্বচ্ছতাৰ জৰিয়তে গণতন্ত্ৰক ৰক্ষা কৰিবলৈ প্ৰয়াস কৰি আছে। কংগ্ৰেছৰ নেতা অভিষেক মনু সিংভিয়ে কয় যে উচ্চতম ন্যায়ালয়ৰ সিদ্ধান্ত ই ভি এমৰ সৈতে ভি ভি পেট শ্লিপ আকস্মিকভাৱে মিলাই চোৱাটো বৃদ্ধি কৰাত নিৰ্বাচন আয়োগক কোনো বাধা প্ৰদান নকৰে। ইফালে বিজেপিয়ে বিৰোধী দলসমূহক সমালোচনা কৰি কৈছে যে লোকসভা নিৰ্বাচনত পৰাজিত হ'ব বুলি জানিয়েই তেওঁলোকে বৰ্তমান ই ভি এমক লৈ সন্দেহ প্ৰকাশ কৰিছে। দলৰ নেতা তথা কেন্দ্ৰীয় মন্ত্ৰী মুখতাৰ আব্বাছ নাকভিয়ে অভিযোগ কৰি কৈছে যে বিৰোধী দলসমূহে তেওঁলোকৰ পৰাজয়ৰ বাবে ই ভি এমক দোষাৰোপ কৰিবলৈ আৰম্ভ কৰিছে। চৰকাৰে 2019-2020 বৰ্ষৰ নীট পি জি অৰ্থাৎ স্নাতকোত্তৰ চিকিৎসা পাঠ্যক্ৰমৰ ৰাষ্ট্ৰীয় যোগ্যতা নিৰূপণকাৰী প্ৰৱেশ পৰীক্ষাৰ বাবে প্ৰয়োজনীয় নম্বৰ 6 শতাংশ হ্ৰাস কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে ভাৰতীয় চিকিৎসা পৰিষদৰ পৰিচালক মণ্ডলীৰ পৰামৰ্শ মৰ্মে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। এটা চৰকাৰী বিবৃতি অনুসৰি এতিয়া সাধাৰণ শ্ৰেণীৰ শিক্ষাৰ্থীয়ে 44%, দিব্যাংগ শ্ৰেণীৰ শিক্ষাৰ্থীয়ে 39% আৰু অনুসূচিত জাতি জনজাতি তথা অন্যান্য পিছপৰা শ্ৰেণীৰ বিদ্যাৰ্থীয়ে 34% নম্বৰ লাভ কৰিলে 2019-2020 শিক্ষাবৰ্ষৰ স্নাতকোত্তৰ চিকিৎসা পাঠ্যক্ৰমত নামভৰ্তিৰ বাবে যোগ্য হ'ব। কেন্দ্ৰীয় চৰকাৰে প্ৰধানমন্ত্ৰীয়ে কৰা ঘোষণা অনুযায়ী ওড়িশালৈ আৰু 1000 কোটি টকাৰ সাহায্য আগবঢ়াইছে। ইয়াৰ আগেয়ে কেন্দ্ৰীয় চৰকাৰে ওড়িশাৰ ৰাজ্যিক দুৰ্যোগ সঁহাৰি পুঁজিলৈ অগ্ৰিম ধন হিচাপে 341 কোটি টকা মোকলাই দিছিল। কেবিনেট সচিব পি কে সিনহাৰ অধ্যক্ষতাত কালি অনুষ্ঠিত ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা কমিটীৰ এখন বৈঠকত ৰাজ্যখনৰ ঘূৰ্ণী প্ৰভাৱিত এলেকাসমূহৰ উদ্ধাৰ আৰু সাহায্য অভিযানৰ পুনৰ পৰ্যালোচনা চলোৱা হয়। সাহায্য অভিযানৰ পৰ্যালোচনা চলাই কেবিনেট সচিব সিনহাই পুৰী আৰু ভূৱনেশ্বৰত বিদ্যুৎ আৰু দূৰসংযোগ ব্যৱস্থা বাহাল কৰাত গুৰুত্ব আৰোপ কৰে। ইফালে ওড়িশা চৰকাৰে কৈছে যে ভূৱনেশ্বৰত বিদ্যুৎ যোগান আংশিকভাৱে বাহাল কৰা হৈছে যদিও পুৰীৰ ভালেমান অংশত এতিয়াও বিদ্যুৎ যোগান স্বাভাৱিক হৈ উঠা নাই। ধুমুহা প্ৰভাৱিত এলেকাসমূহত বেংকিং সেৱা আৰম্ভ হৈছে আৰু সকলো এ টি এম কাৰ্যক্ষম কৰি তোলাৰ বাবে প্ৰয়াস চলাই থকা হৈছে। কেন্দ্ৰীয় চৰকাৰে ধুমুহাৰ ফলত হোৱা ক্ষয় ক্ষতিৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যখনৰ শিক্ষাৰ্থীসকলৰ বাবে জে ই ই এডভান্স পৰীক্ষাৰ বাবে পঞ্জীয়নৰ তাৰিখ 14 মেলৈ বঢ়াই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ওড়িশাত বিদ্যুৎ যোগান বাহাল কৰাত সহায় কৰিবলৈ তেলেংগানা আৰু অন্ধ্ৰপ্ৰদেশ চৰকাৰ আগবাঢ়ি আহিছে। সেই মৰ্মে তেলেংগানাৰ বিদ্যুৎ বিভাগৰ 1000 কৰ্মচাৰী কালি ৰাজ্যখনলৈ বুলি ৰাওনা হয়। আনহাতে অন্ধ্ৰপ্ৰদেশ চৰকাৰে প্ৰভাৱিত এলেকাসমূহত বিদ্যুৎ যোগান বাহাল কৰাত সহায় কৰাৰ উদ্দেশ্যে ৰাজ্যখনলৈ 2000 কৰ্মচাৰী প্ৰেৰণ কৰিছে।
আপোনালোকে বাতৰি শুনিছে আকাশবাণী। ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ গুটেৰেছে সন্তাসবাদ বিৰোধী অভিযানৰ ক্ষেত্ৰত বিশ্ব সংস্থাটোলৈ আগবঢ়োৱা অবিৰত সহায়ৰ বাবে ভাৰতক ভূয়সী প্ৰশংসা কৰিছে। সদস্য ৰাষ্ট্ৰসমূহক সন্দেহযুক্ত সন্তাসবাদীসকলক বিচাৰৰ কাঠগড়ালৈ অনাত সহায় কৰাৰ উদ্দেশ্যে কালি ইউএন কাউণ্টাৰিং টেৰৰিষ্ট ট্ৰেভেল শীৰ্ষক এক বিশেষ কাৰ্যসূচী মুকলি কৰি শ্ৰীগুটেৰেছে ভাৰতৰ প্ৰশংসা কৰে। এই কাৰ্যসূচীৰ বাবে ভাৰত, জাপান, নেডাৰলেণ্ডছ, কাটাৰ আৰু ছৌদি আৰৱে পুঁজিৰ যোগান ধৰিছে। ৰাষ্ট্ৰসংঘৰ জ্যেষ্ঠ বিষয়া জেলে পোষ্টমাই কৈছে যে ভাৰতে $250,000 অৱদানেৰে ৰাষ্ট্ৰসংঘৰ বিভিন্ন সংস্থাক এই কাৰ্যসূচী আৰম্ভ কৰাত সহায় কৰিছে। এই কাৰ্যসূচীৰ প্ৰথম পৰ্যায় 5 বছৰ হ'ব আৰু ইয়াৰ বাবে প্ৰতি বছৰে আনুমানিক $1,20,00,000 ব্যয় হ'ব। ৰাষ্ট্ৰসংঘৰ এগৰাকী মুখপাত্ৰই কৈছে যে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ গুটেৰেছে ম্যানমাৰত বন্দী হৈ থকা দুগৰাকী সাংবাদিকক মুকলি কৰি দিয়াৰ প্ৰতি আনন্দ প্ৰকাশ কৰিছে। আমেৰিকা যুক্তৰাষ্ট্ৰৰ দূতাবাসেও সাংবাদিক দুগৰাকীক মুকলি কৰি দিয়াক আদৰণি জনাইছে। উল্লেখযোগ্য যে 5 দিনতকৈ অধিক সময় ধৰি কাৰাগাৰত বন্দী হৈ থকা ৰয়টাৰৰ সাংবাদিক দুগৰাকীক কালি মুকলি কৰি দিয়া হয়। 2017 চনৰ ছেপ্টেম্বৰ মাহত গ্ৰেপ্তাৰ হোৱা সময়ত দুয়োগৰাকীয়ে ম্যানমাৰৰ ৰাখিন জিলাত ৰোহিংগিয়া সংক্ৰান্তত বাতৰি যুগুত কৰি আছিল। তেওঁলোকক 7 বছৰকৈ কাৰাদণ্ড বিহা হৈছিল। ভাৰত পুনৰ আন্তঃচৰকাৰী মঞ্চ সুমেৰুৱ পৰিষদৰ পৰ্যবেক্ষক হিচাপে নিৰ্বাচিত হৈছে। পৰিষদে সুমেৰুৱ ৰাষ্ট্ৰসমূহৰ মাজত বিভিন্ন মহতীয়া বিষয়, বিশেষকৈ স্থায়ী উন্নয়ন আৰু পৰিৱেশ সুৰক্ষা আদিত উদগনি যোগায়। ভূবিজ্ঞান মন্ত্ৰালয়ৰ সচিব এম ৰাজীৱনে টুইটযোগে প্ৰকাশ কৰিছে যে ফিনলেণ্ডৰ ৰুৱানিয়েমত সুমেৰুৱ পৰিষদৰ মন্ত্ৰী পৰ্যায়ৰ একাদশ বৈঠক অনুষ্ঠিত হয় আৰু ভাৰতক পৰিষদৰ পৰ্যবেক্ষক হিচাপে পুনৰ নিৰ্বাচিত কৰা হয়। তেওঁ কয় যে সুমেৰুৱ পৰিষদলৈ অধিক অৱদান আগবঢ়াবলৈ ভাৰত প্ৰতিশ্ৰুতিবদ্ধ। চেন্নাইত যোৱা নিশা অনুষ্ঠিত এইবাৰৰ IPL ক্ৰিকেট প্ৰতিযোগিতাৰ প্ৰথমখন কোৱালিফায়াৰত চেন্নাই ছুপাৰ কিংছক 6 উইকেটত পৰাস্ত কৰি মুম্বাই ইণ্ডিয়ানছে পঞ্চমবাৰৰ বাবে প্ৰতিযোগিতাৰ ফাইনেলত প্ৰৱেশ কৰিছে। মুম্বাই ইণ্ডিয়ানছে 132 ৰাণৰ বিজয় লক্ষ্য আগত ৰাখি খেলিবলৈও সূৰ্য কুমাৰ যাদৱৰ আকৰ্ষণীয় বেটিঙৰ সহায়ত 18 অভাৰ আৰু 3টা বল খেলি নিৰ্ধাৰিত লক্ষ্যত উপনীত হয়। যাদৱে 54টা বল খেলি 71 ৰাণ কৰি আউট নোহোৱাকৈ থাকে। ইয়াৰ আগেয়ে যোৱা বলত চেম্পিয়ন চেন্নাই ছুপাৰ কিংছে টছত জিকি প্ৰথমে বেট ধৰি 4 উইকেটৰ বিনিময়ত 131 ৰাণ সংগ্ৰহ কৰে। চেন্নাইৰ হৈ এম এছ ধোনীয়ে 29টা বলত 37 ৰাণ কৰে। আনহাতে অম্বাতি ৰাইডুৱে 42 ৰাণৰ বৰঙণি আগবঢ়ায়। অৱশ্যে চেন্নাই ছুপাৰ কিংছে ফাইনেলত প্ৰৱেশ কৰাৰ বাবে আৰু এটা সুযোগ লাভ কৰিব। দলটোৱে এতিয়া দিল্লী কেপিটেলছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মাজত অনুষ্ঠিত হ'বলগীয়া এলিমিনেটৰ পৰ্যায়ৰ খেলখনৰ জয়ী দলটোৰ বিৰুদ্ধে দ্বিতীয়খন কোৱালিফায়াৰত অৱতীৰ্ণ হ'ব। হায়দৰাবাদত অহা দেওবাৰে প্ৰতিযোগিতাৰ চূড়ান্ত খেলখন অনুষ্ঠিত হ'ব। ক্ৰীড়া মন্ত্ৰালয়ে প্ৰাক্তন অলিম্পিক খেলুৱৈ তথা বিশিষ্ট ধনুৰ্বিদ লিম্বাৰামৰ চিকিৎসাৰ বাবে 5 লাখ টকা মোকলাই দিছে। মন্ত্ৰালয়ে এটা টুইটযোগে কৈছে যে ভাৰতীয় ক্ৰীড়া প্ৰাধিকৰণৰ বিষয়াসকলে তেওঁক সাক্ষাৎ কৰিছে আৰু উক্ত ধনৰাশি মোকলাই দিছে। 3বাৰকৈ অলিম্পিকত অংশগ্ৰহণ কৰা 46 বছৰীয়া লিম্বাৰাম সম্প্ৰতি স্নায়ুৰোগত আক্ৰান্ত হৈ নতুন দিল্লীৰ অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠানত চিকিৎসাধীন হৈ আছে। নেপালত মধেশী দল আৰু নয়া শক্তি দলে একগোট হৈ সমাজবাদী পাৰ্টী নেপাল নামেৰে এটা নতুন ৰাজনৈতিক দল গঠন কৰিছে। দেশখনৰ উপ প্ৰধানমন্ত্ৰী উপেন্দ্ৰ যাদৱে মধেশী দলটোক নেতৃত্ব দিয়াৰ বিপৰীতে প্ৰাক্তন প্ৰধানমন্ত্ৰী বাবুৰাম ভট্টাৰায়ে নয়া শক্তি দলক নেতৃত্ব বহন কৰিব। শ্ৰীভট্টাৰায়ে কয় যে নয়া শক্তি পাৰ্টীৰ দক্ষিণৰ ভৈয়ামৰ তৰাই মধেশী অঞ্চলত প্ৰধানকৈ ইয়াৰ কাৰ্যালয় থাকিব। আপোনালোকে আমাৰ এই বাতৰি আকাশবাণীৰ ৱেবছাইট newsonair.nic.in তো শুনিব পাৰে। হেৰত ঘাইকে বাতৰি কেইটামান আকৌ এবাৰ পঢ়ি দিছো। লোকসভা নিৰ্বাচনৰ বাকী দুটা পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে প্ৰচাৰ অভিযান তুংগ উঠিছে। চৰকাৰে 2019-2020 বৰ্ষৰ নীট PG পৰীক্ষাৰ বাবে প্ৰয়োজনীয় নম্বৰ 6% হ্ৰাস কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ গুটেৰেছে সন্ত্ৰাসবাদ বিৰোধী অভিযানৰ ক্ষেত্ৰত বিশ্ব সংস্থাটোলৈ আগবঢ়োৱা অবিৰত সহায়ৰ বাবে ভাৰতক ভূয়সী প্ৰশংসা কৰিছে। আৰু চেন্নাইত যোৱা নিশা অনুষ্ঠিত এইবাৰৰ IPL ক্ৰিকেট প্ৰতিযোগিতাৰ প্ৰথমখন কোৱালিফায়াৰত চেন্নাই ছুপাৰ কিংছক 6 উইকেটত পৰাস্ত কৰি মুম্বাই ইণ্ডিয়ানছে পঞ্চমবাৰৰ বাবে প্ৰতিযোগিতাৰ ফাইনেলত প্ৰৱেশ কৰিছে। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।